2023 বৰ্ষৰ বাবে IPLৰ অকচন অনুষ্ঠিত হল আৰু এই অকচনত বহু কেইগৰাকী খেলুৱৈ ক্ৰয় কৰা হল বহু কোটি টকাত আজি আমি আপোনালোকক দিম 2023ৰ IPL অকচনত অধিক টকা লাভ কৰা কেইগৰাকীমান খেলুৱৈৰ নাম ইংলেণ্ডৰ হেৰি ব্ৰুকক 13 কোটি 25 লাখ টকাৰে ক্ৰয় কৰিলে সানৰাইজাৰ্ছ হায়দৰাবাদে আনহাতে ভাৰতৰ মায়ংক আগৰৱালে পালে 8 কোটি 25 লাখ টকা মায়ংক আগৰৱালকো ক্ৰয় কৰিলে সানৰাইজাৰ্ছ হায়দৰাবাদে ইংলেণ্ডৰ বেগী বলাৰ তথা অলৰাউণ্ডাৰ সেম কাৰণক ক্ৰয় কৰা হল 18 কোটি 50 লাখ টকা পঞ্জাব কিংছে ক্ৰয় কৰিলে সেম কাৰণক IPLৰ নিলামত আটাইতকৈ দামী ক্ৰিকেটাৰ হিচাপে পৰিগণিত হল সেম কাৰণ অষ্ট্ৰেলিয়াৰ অলৰাউণ্ডাৰ কেমেৰুন গ্ৰীনক 17 কোটি 50 লাখ টকাত ক্ৰয় কৰিলে মুম্বাই ইণ্ডিয়ানছে আনহাতে ৱেষ্ট ইণ্ডিজৰ নিকোলাছ পুৰাণক 16 কোটি টকাত ক্ৰয় কৰিছে লক্ষ্ণৌ ছুপাৰ জায়েণ্টে ইংলেণ্ডৰ অলৰাউণ্ডাৰ বেন ষ্টকক 16 কোটি 25 লাখ টকাত ক্ৰয় কৰিলে চেন্নাই ছুপাৰ কিংছে আয়াৰলেণ্ডৰ ক্ৰিকেটাৰ জছৱা লিটলক 4.4 কোটি টকাত ক্ৰয় কৰিছে গুজৰাট টাইটেনছে দক্ষিণ আফ্ৰিকাৰ লাইডি ৰছৱাক 4.6 কোটি টকাত ক্ৰয় কৰিছে দিল্লী কেপিটেলছে আনহাতে বাংলাদেশৰ লিটন দাসক ক্ৰয় কৰিছে 50 লাখ টকাত কেকেআৰে ইংলেণ্ডৰ জৰুতক ৰাজস্থান ৰয়েলছে ক্ৰয় কৰে 1 কোটি টকাত বাংলাদেশৰ ছাকিবুল হাসানক 1.5 কোটি টকাত ক্ৰয় কৰে কেকেআৰে এইদৰে IPLত বহু খেলুৱৈৰ এতিয়া ভাগ্য ফুলিছে ইয়াৰ মাজতে অৱশ্যে বহু তাৰকা খেলুৱৈ আনচল হিচাপে থাকি গ'ল IPLৰ এই অকচনত ব্যুৰো ৰিপৰ্ট অসম লাইভ 24